প্ৰথমে টিকটক, তাৰ পাছত এটা ইনষ্টাগ্ৰাম ৰিলচ আৰু আপুনি ফেমাস। আপুনি বিচাৰে নেকি গীতত অভিনয় কৰিবলৈ? তেনেহলে আপোনাৰ সপোন হ'ব পূৰণ, কাৰণ সামাজিক মাধ্যম এতিয়া এখন ডাঙৰ প্লেটফৰ্ম। আপুনি যদি গান গাব পাৰে, আপুনি যদি ভালদৰে নাচিব পাৰে, বা আপুনি ভাল অভিনয়ৰ জৰিয়তে নিজৰ প্ৰতিভা দেখুৱাব পাৰে, তেনেহলে আপোনাৰ বাবে বেষ্ট প্লেটফৰ্ম সামাজিক মাধ্যম। ইনষ্টাগ্ৰামৰ 90 ছেকেণ্ডৰ এটা গানত অভিনয় কৰি আপুনি হ'ব পাৰে আপোনাৰ সপোন পূৰণ কৰিবলৈ। বহুতো নৱপ্ৰজন্মৰ নতুন অভিনেতা অভিনেত্ৰী ওলাইছে এই সামাজিক মাধ্যমৰ জৰিয়তে, বলিউডেই হওক বা জলিউডেই হওক। এতিয়া কেৱল ৰিলচৰ জৰ, চুমিবৰ পৰা পাখিলৈকে সকলোৱে সামাজিক মাধ্যমৰ জৰিয়তে ফেমাছ নিজৰ প্ৰতিভাৰে। আপুনি কৰে নেকি ৰিলচ? তেনেহলে আপুনিও পাৰে আপোনাৰ সপোন পূৰণ কৰিবলৈ। আপোনাৰ বাৰু প্ৰিয় অভিনেত্ৰীকণ কমেণ্টত নিশ্চয় জনাব। প্ৰথমে টিকটক, তাৰ পাছত এটা ইনষ্টাগ্ৰাম ৰিলচ আৰু আপুনি ফেমাছ। আপুনি বিচাৰে নেকি গীতত অভিনয় কৰিবলৈ? তেনেহলে আপোনাৰ সপোন হ'ব পূৰণ, কাৰণ সামাজিক মাধ্যম এতিয়া এখন ডাঙৰ প্লেটফৰ্ম। আপুনি যদি গান গাব পাৰে, আপুনি যদি ভালদৰে নাচিব পাৰে, বা আপুনি ভাল অভিনয়ৰ জৰিয়তে নিজৰ প্ৰতিভা দেখুৱাব পাৰে, তেনেহলে আপোনাৰ বাবে বেষ্ট প্লেটফৰ্ম সামাজিক মাধ্যম। ইনষ্টাগ্ৰামৰ 90 ছেকেণ্ডৰ এটা গানত অভিনয় কৰি আপুনি হ'ব পাৰে আপোনাৰ সপোন পূৰণ কৰিবলৈ। বহুতো নৱপ্ৰজন্মৰ নতুন অভিনেতা অভিনেত্ৰী ওলাইছে এই সামাজিক মাধ্যমৰ জৰিয়তে, বলিউডেই হওক বা জলিউডেই হওক। এতিয়া কেৱল ৰিলচৰ জৰ, চুমিবৰ পৰা পাখিলৈকে সকলোৱে সামাজিক মাধ্যমৰ জৰিয়তে ফেমাছ নিজৰ প্ৰতিভাৰে। আপুনি কৰে নেকি ৰিলচ? তেনেহলে আপুনিও পাৰে আপোনাৰ সপোন পূৰণ কৰিবলৈ। আপোনাৰ বাৰু প্ৰিয় অভিনেত্ৰীকণ কমেণ্টত নিশ্চয় জনাব। নিউজ ডেস্ক ৰিটছ টাইম, নিউজ ডেস্ক ৰিটছ টাইম।